এটা ভিসিডিসি বাছি লৈ তাৰ চেয়াৰমেন হ'ব লাগে তেতিয়াহ'লে বহুত ভাল হ'ব সব লাগে ন তেওঁক সব লাগে তেওঁতো এতিয়া গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিব গৈ আছে এটা মানুহ বহুত পদ ইয়াৰ যদি ৰেকৰ্ড হয় গিনিজ বুক ৱৰ্ল্ড ৰেকৰ্ড প্ৰমোদ বড়ো ডাঙৰীয়া একেলগে MCLA কি চক্ৰান্ত কৰি UDFৰ ভোট লৈ কাৰ পইচা পাতি দি কাৰ পৰা ভোট লৈ এই দুদিন আগত ৰাজ্যসভা সাংসদ হ'ল এতিয়া আকৌ MLA টিকেট লৈছে আকৌ UPPL দলৰ সভাপতি তেওঁ মোৰ পৰামৰ্শ এটা যদি গ্ৰহণ কৰে এটা VCDC বাছি লৈ তাৰ চেয়াৰমেন হ'ব লাগে তেতিয়াহ'লে বহুত ভাল হ'ব সব লাগে ন তেওঁক সব লাগে আৰু ৰাইজে দেখিছে UPPL দলৰ কৰ্মকৰ্তা সকলে দেখিছে যে প্ৰমোদ বড়োই অকলে সব খাব খোজে দলীয় যিবিলাক কৰ্মকৰ্তা আছে UPPL দলৰ তেওঁলোকে কোনো ৰাস্তা দেখা নাই কাৰণ ৰাজনীতি কৰিলে সবেই কিবা নহয় কিবা এটা আকাংক্ষা লৈ থাকে সব যদি প্ৰমোদ বড়োই খাই দিয়ে প্ৰেসিডেন্টও লাগে MCLAও লাগে MCLA খেলা দুটা সিট লাগে ৰাজ্যসভাৰ সাংসদ লাগে MLAও লাগে সভাপতিও লাগে সব অসমৰ মুখ্যমন্ত্ৰীটো টেকেল লাগে নেকি হেতু ক্লিয়াৰ কৰি দিলে ভাল হয় গতিকে এনেকুৱা এজন সভাপতিৰ লগত কোন থাকিব কোনো নাথাকে আপোনালোকে দেখা পাব এইবাৰ বিধানসভা নিৰ্বাচনত UPPL দল ধুলিখ্যাত হ'বলৈ গৈ আছে আৰু কি বাকী থাকিল UPPL দলৰ অকল প্ৰমোদ বড়ো আছে আৰু তেখেতৰ চকী কেইটা আছে তেওঁতো এতিয়া গিনিজ বুক অফ ৱৰ্ল্ড ৰেকৰ্ড কৰিব গৈ আছে এটা মানুহ বহুত পদ ইয়াৰ যদি ৰেকৰ্ড হয় গিনিজ বুক ৱৰ্ল্ড ৰেকৰ্ড প্ৰমোদ বড়ো ডাঙৰীয়া একেলগে MCLA কি চক্ৰান্ত কৰি UDFৰ ভোট লৈ কাৰ পইচা পাতি দি কাৰ পৰা ভোট লৈ এই দুদিন আগত ৰাজ্যসভা সাংসদ হ'ল এতিয়া আকৌ MLA টিকেট লৈছে আকৌ UPPL দলৰ সভাপতি তেওঁ মোৰ পৰামৰ্শ এটা যদি গ্ৰহণ কৰে এটা VCDC বাছি লৈ তাৰ চেয়াৰমেন হ'ব লাগে তেতিয়াহ'লে বহুত ভাল হ'ব সব লাগে ন তেওঁক সব লাগে আৰু ৰাইজে দেখিছে UPPL দলৰ কৰ্মকৰ্তা সকলে দেখিছে যে প্ৰমোদ বড়োই অকলে সব খাব খোজে দলীয় যিবিলাক কৰ্মকৰ্তা আছে UPPL দলৰ তেওঁলোকে কোনো ৰাস্তা দেখা নাই কাৰণ ৰাজনীতি কৰিলে সবেই কিবা নহয় কিবা এটা আকাংক্ষা লৈ থাকে সব যদি প্ৰমোদ বড়োই খাই দিয়ে প্ৰেসিডেন্টও লাগে MCLAও লাগে MCLA খেলা দুটা সিট লাগে ৰাজ্যসভাৰ সাংসদ লাগে MLAও লাগে সভাপতিও লাগে সব অসমৰ মুখ্যমন্ত্ৰীটো টেকেল লাগে নেকি হেতু ক্লিয়াৰ কৰি দিলে ভাল হয় গতিকে এনেকুৱা এজন সভাপতিৰ লগত কোন থাকিব কোনো নাথাকে আপোনালোকে দেখা পাব এইবাৰ বিধানসভা নিৰ্বাচনত UPPL দল ধুলিখ্যাত হ'বলৈ গৈ আছে